কামিলা স্বভাৱ আমাৰে নাই ৰে আৰু মাই কেমেৰাটো দেখিলে বেলেগ এটা ৰূপত আহি যায় মানে আমাৰ এতিয়া টুপিৰ সেল চলিছে হেলো ফ্ৰেণ্ডছ পিয়াজি খাইলো খাইলো বোলে খালো হেল্ল' গুড মৰ্ণিং আৰু এদিন নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ দেখিছে কৰিছোঁ ঘৰ ঘৰ ইমান ভাল লাগিছে ঘৰত আছোঁ মাহঁতে এতিয়া ৱাশ্বিং মেচিনটো ড্ৰেইন কৰি দিব কৈছে এবাৰ মানে মই কি কৰিছিলোঁ মা নাছিলে ৱাশ্বিং মেচিন দিবলৈ কৈছিলে এইটোত মই ড্ৰেইনতে দি পানী ভৰাই আছোঁ ভৰাই আছোঁ ভৰাই আছোঁ গোটেই ঘৰ পানী হৈ গৈছিল চ' মই ঘৰটো টুকি মানে কান্দি কান্দি ঘৰ টুকি আছোঁ বোলে মা নাই চিংকু হৈ আছে চিংকুকো জগাইছোঁ আহ তয়ো টুকিবি কি যে হৈছিলে ন মা সেইদিনাখন তুমি যে নাছিলা মই যে গোটেই পানী কৰি দিছিলোঁ এইটো ঘৰ নহয় ভাড়া ঘৰ আছিলে চিংকু আৰু মই আমি ঘৰ চাফা কৰি থাকোঁতে গ'ল তাৰপিছত কাম কৰা মানুহজনী আহিলে তেওঁ হেল্প কৰি দিলে অঁ আমাৰ ভাড়া ঘৰটো মানে কানেক্টেড আছিলে ন ছাইডৰ ঘৰলৈ তেওঁলোকৰ তালৈও পানী গ'ল কাৰণ ইয়াত ইমান ঠাণ্ডা লাগিছে মই একদম স্কাৰ্ফ টাৰ্ফ লৈ আছোঁ এইমাত্ৰ উঠিছোঁহে তই কেইটাত উঠিলি চিংকু চব সাতটাতে উঠিছে মই নটা বাজি গৈছে মা পাঁচটাতে উঠিছে মই নৰতে কেনেকুৱা লাগিছে মুখখন পাই হ'ব তই বেকাৰ এতিয়া ফটোৰ পৰা গৈ আছোঁ মাহঁতে কাপোৰ মেলিব গৈছে মই এনেই গৈছোঁ ভিডিঅ' বনাবলৈ আৰু কালি আহি মানে আহিছিলোঁ ওপৰলৈ তেতিয়া আন্ধাৰে হৈ গৈছিলে হ'ব ফুফাই গৈছোঁ পাই অঁ মই ফুফাই গৈছোঁ পাই তিনিটা ফ্ল'ৰ আহি ৰ'ব মই পবা দেখাইছোঁ কি মজা সেইখিনি ইয়াতে মই ডান্স ভিডিঅ' চিডিঅ' বনাম আৰু কালি আহি কৈছে এইটো বোলে চুইমিং পুল বনাইছোঁ বোলে পানী টেংকি চুইমিং পুল বুলি কৈছে শোৱা হালটো ভালেই পালোঁ হয় মই এনেও পানী খেলি ভাল পাওঁ আমাৰ নীৰৰ নিচিনা খালি গৰম দিনত ঠাণ্ডা দিনত নাপাওঁ পানী খেলি ভাল কি ধুনীয়া ৰ'দ খালি ৰ'দটো অলপ ধৰিছে আৰু চাওকচোন পিছফালৰ ভিউজবোৰ ইমান ধুনীয়া গ্ৰীন গ্ৰীন আৰু মোক যে ইমান ঢাপৰি ঢাপৰি লাগিছে আমাৰ ঘৰটো ভিতৰত বহুত ঠাণ্ডা চাই ওপৰতে ভাত অঁ মা ওপৰতে হেৰি ঘৰ এটা বনাই দিয়া বাঁহৰ ঘৰ এটা ঠাণ্ডা দিনত ইয়াত থাকিম অঁ ভিতৰত ঘৰৰ ভিতৰত বহুত হেৰি আকৌ তোৰ মূৰটো কিন্তু তয়ো মোৰ ৰুমটোতে সোমাই থাক এতিয়া কাৰণ মোৰ ৰুমটোত চবতচে বেছি ভাল ৰ'দ পৰে অঁ তোৰ ৰুমটোত থাকিবই নোৱাৰ পানী লাগি থাকে নাকৰ পৰা ফচ ফচ কৰি থাক কাম কৰি আছে ক্লিপ লগাবলৈ জেগা বিচাৰি ফুৰিছে মই একো বেকাৰ নহয় মই নাথাকো ইয়াত মই ভিডিঅ' বনাইছো চবতচে ডাঙৰ কাম যোনটো ময়ে কৰি আছো কিবা ক'ব বিচাৰিছা তুমি দেউতাকে ভাজি কাটি থাকে তুমি কি কৰা মই একদম মাৰ ওপৰত গৈছো কাম কৰি বেয়া পাওঁ মই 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 উপায় নাই কাৰণে বনাব লাগে তাত অঁ ভাইটি আৰু মই মাৰ ওপৰতে গ'লো দেউতাৰ কামিলা স্বভাৱ আমাৰে নাই ৰে ষ্টাইল কৰিছা হ'ব যোৱা আঁতৰ এটা মোক দিয়া একদম মই ফটো তুলিব লাগে মা সেইটো ময়ে আনিছিলোঁ তোমাক চ' এইটো হৈছে মোৰ আউটফিট ভাইটিৰ টুপি দেউতাৰ চুৱেটাৰ মোৰ নিজৰ জিন্স যিহে ঠাণ্ডা পৰিছে আৰু হাইনেকটো মোৰ বাৰু নিজৰ চুৱেটাৰকেইটা মানে মোৰ এনেকুৱা লাগিছে যে উম নাপাম নিচিনা চ' দেউতাৰে পিন্ধি লৈছোঁ আৰু মাৰ লিপষ্টিক মই কৈছোঁ না নিজৰ একো বস্তু অনা নাই যাম এতিয়া আমি চব জেঠাই ঘৰলৈ
এতিয়া যাম আমি জেঠাইহঁতৰ ঘৰলৈ, মামীহঁতো আহিব। একচুৱেলি জেঠাই মানে ভৰিত অলপ দুখ পাইছে ন, সেয়া সেইকাৰণে জেঠাই খোজ চোজ কাঢ়িব পৰা নাই ইমান, সেইকাৰণে আমি যাম তালৈ আৰু মামীহঁতো আহিব, চবকে লগ পাম তাত। এতিয়া ওলাইছো আৰু, আমাৰ মায়ে কেমেৰাটো দেখিলে বেলেগ এটা ৰূপত আহি যায় মানে কৈছে দেদা মই তোমাৰ চুৱেটাৰ পিন্ধিছো কেনেকুৱা লাগিছে। ভাইটি মই আগত, মা আগতা পিছফালে দেখিয়ে পোৱা নাই, কলাৰ লগত মিক্স হৈ গলা। দেউতা কৈছে খোজকাঢ়ি, আমাৰ বাপেক পুতেক একে খোজকাঢ়ি ৱৰ্কআউট কৰি বহুত ভাল পায়, মা মই একে এলেহুৱা, মায়ে মানে ঘৰৰ কাম কৰে মই সেইটো কৰিও বেয়া পাওঁ। অঁ হ'ব বাৰু, এতিয়া আমি গৈ আছোঁ, পাপা খোজকাঢ়ি আহি থাকিব। জেঠাই পুৰা টাবৰ কালেকশ্যন আছে, মেনি মোৰ। এতিয়া আহি গ'লো জেঠাই এটা ঘৰলৈ, চোৱা ধুনীয়া ঘৰটো, ৰিম বাবাৰ ব্লগত দেখিছে তাকে। অঁ এয়া আমাৰ লিটিল ৰেড ৰাইডিং হুড, এয়া আমাৰ ব্লেক পেণ্ডাৰ, এয়া আমাৰ ৰিজু মামী, হাই কৈ দিয়ক, এয়া ৰাজু মামা, এয়া ৰাজু আমাৰ মাজুজনী জীয়েক, সেইটো সৰু পুতেকটো যোনে পাটানি দিয়ে চিং কৰিছে চাগে, আৰু এজনী ডাঙৰজনী যোনজনী হৈছে মোৰ লগৰ। আজি চবে ষ্টাইল মাৰিছো, মইহে চবে ষ্টাইল মাৰিছো, মইহে গয়া হৈ আহিছো, মই ভাবিছো মোমো জুমে ষ্টাইল নকৰো বুলি, মই তো ঘৰত পিন্ধা কাপোৰে পিন্ধি আহিম বুলি ভাবিছিলো, ভাল নিপিন্ধিলো। জেমছ বন্ড এণ্ট্ৰি, মই খুব ভাল পাওঁ এনেকে ফুৰিবলৈ আহি, কাৰণ টেষ্টি টেষ্টি খানা খাবলৈ পাওঁ, খানা মেইন। একদম কাটৰিনা কাপুৰকে ৰঙাই পিন্ধি আছে, অ চৰি কাৰিনা, এই ৰুম বেবাৰ চাই লোৱা তোমাৰ মা দেউতা কি ফূৰ্তিত আছে, তুমি নাই কাৰণে। আমাৰ এতিয়া টুপিৰ চেল চলিছে, পিকু জেঠাই টুপি বিকিছে, আমাৰ এতিয়া টুপিৰ চেল চলিছে, চোৱক চবে টুপি পিন্ধিছে, চোৱক পিকু জেঠাই এইবোৰ আমাক চবে চবকে ফ্ৰীকে দিছে, বাকী বাকী ৰিলেটিভছবোৰ চাই লওক আপোনালোকে নাই পোৱা। একচুৱেলি মই ক'লো ফটো তুলিম বুলি, অঁ তুলিম তুলিম, মই একচুৱেলি ক'লো ফটো তুলিম বুলি, সেইকাৰণে চবৰ কাৰণে টুপি লৈ আহিছে জেঠাই, এতিয়া আমি ফটো তোলোঁ, দেখিছে না চবকে, মই এনেকে দেখাব পৰা নাই, মই নিজকে দেখাই দিছো আগতে। কি ভণ্টি ফটো তোলো, ফটো তোলো, চব মোমো খাইছা কেনেকুৱা খাবলে, নো কমেণ্টছ, তাই খাই খাই কবলে নোৱাৰা হৈ গৈছে, কি পৰিলে মূৰ্চা কটা, ইয়াৰ পৰা একাপ ল'লে হ'ব নেকি, ময়ো খাই লওঁ ন, খানা মেইন। দেউতা আহা, হেল্ল' ফ্ৰেণ্ডছ, পিঁয়াজি খাইলো, খাইলো বোলে খালো, ৰুব নকৰিবি, ফোনটো নেপেলাবি, বেয়া ভাইটিবোৰ আছে একদম কাম নাইকিয়া, হেল্পটোতো একো নকৰে, তাৰোপৰি ভিডিঅ'টো নষ্ট, এই ৰুব চিষ্টাৰ প্ৰবেশ, মা খাবি তই, এইটো কিহৰ হয় বাদামৰ নেকি, তই মোৰ লগতে বহি ল'বি, জুই যাম জুই, খালি এইটো উঠি আহ। আজিৰ ব্লগটো এইখিনিতে শেষ কৰিছোঁ, এতিয়া আমি ঘৰ গৈ আছোঁ, হেই চুপ থাক চিংকু, ভিডিঅ' বনাব দিয়া, চাওকচোন বেকগ্ৰাউণ্ডত কমেণ্ট মাৰি থাকিব, একো নাই মই এইবোৰ চব দি দিম, চবেই গম পাব মোৰ ভাইটিটোক ইমান অশান্তি কৰে, হ'ব দে চলাই থাক মানে মানে, অ'কে চ' মই ব্লগটো এইখিনিতে শেষ কৰিছোঁ, আমাৰ কাজিয়াটোতো শেষ নহয়, ব্লগটো শেষ কৰি দিওঁ আৰু, আৰু আশা কৰিলোঁ আপোনালোকে চাই ভাল পালে, ভাল লাগিলে মোৰ চেনেলটোক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগ পাম মান এটি ভিডিঅ'ত, বাই বাই, বাই বাই কৈ দিয়া, বাই বাই, হাতখন দি দিয়া অঁ চিংকু, এইটো হাৰামী ল'ৰা।